ওছৰতে হ'ল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী ফাইভ পইণ্ট ওৱানত দিয়া চাৰি নম্বৰৰ আঠ নম্বৰৰ প্ৰশ্নৰ পৰা সমাধান কৰিম আগৰ ভিডিঅ'ত আমি সাত নম্বৰৰ প্ৰশ্নলৈ সমাধান কৰিছোঁ তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'বোৰ চাই ল'বা এই প্ৰশ্নটো আমি একেধৰণতে কৰিম আগৰ প্ৰশ্নবোৰ যেনেকুৱাকৈ কৰিছোঁ ইয়াত এ টু মাইনাছ এ ওৱান এ টু মানে ইয়াতে মাইনাছ ওৱান বাই টু মাইনাছ এ ওৱান এ ওৱান আকৌ মাইনাছ ওৱান বাই টু এইটো মাইনাছ ইণ্টু মাইনাছ প্লাছ ওৱান বাই টু এইটো মাইনাছ ওৱান বাই টু এইটো প্লাছ ওৱান বাই টুটো কেঞ্চেল হৈ যাব ইয়াৰে মান হ'ব জিৰ' যিহেতু এটা মাইনাছ এটা প্লাছ সেইবাবে মান হ'ব জিৰ' এতিয়া এ থ্ৰী মাইনাছ এ টু এ থ্ৰী আছে মাইনাছ ওৱান বাই টু আৰু এইটো আকৌ মাইনাছ ওৱান বাই টু মাইনাছ ইন্টু মাইনাছ প্লাছ ওৱান বাই টু আকৌ মাইনাছ ওৱান বাই টু প্লাছ ওৱান বাই টু জিৰ' এতিয়া এ ফ'ৰ মাইনাছ এ থ্ৰী আকৌ এ ফ'ৰ মাইনাছ ওৱান বাই টু আৰু এ থ্ৰী মাইনাছ ওৱান বাই টু মাইনাছ এইটো মাইনাছ প্লাছ আকৌ এইটো জিৰ' যিহেতু ইয়াৰে পাৰ্থক্যটো সমান সেইবাবে এই তালিকাখন বা এই সংখ্যাকেইটা সমান্তৰাল প্ৰগতি গঠন কৰিব যিহেতু এ টু মাইনাছ এ ওৱান ইকুৱেল এ থ্ৰী মাইনাছ এ টু ইকুৱেল এ ফ'ৰ মাইনাছ এ থ্ৰী ইকুৱেল জিৰ' যিটো পাৰ্থক্যটো সমান গতিকে প্ৰদত্তৰ সংখ্যা তালিকাই এ পি গঠন কৰে এতিয়া আমি সাধাৰণ অন্তৰ উলিয়াম সাধাৰণ অন্তৰ হ'ব ইয়াতে জিৰ' এতিয়া এ ফাইভ এ ফাইভ হ'ব এ ফ'ৰ প্লাছ ডি এ ফ'ৰ ইয়াতে মাইনাছ ওৱান বাই টু আৰু ডি জিৰ' মাইনাছ ওৱান বাই টু প্লাছ জিৰ' কৰিলে আমি মাইনাছ ওৱান বাই টুৱে পাওঁ এ ছিক্স হ'ব এ ফাইভ প্লাছ ডি এ ফাইভ মাইনাছ ওৱান বাই টু আৰু ডি হ'ল জিৰ' এইটো প্লাছ কৰিলে আকৌ মাইনাছ ওৱান বাই টুৱে পাম এতিয়া এ চেভেন এ ছিক্স প্লাছ ডি এ ছিক্স মাইনাছ ওৱান বাই টু আৰু ডি জিৰ' এতিয়া আকৌ মাইনাছ ওৱান বাই টু এইটোৱে উত্তৰ এতিয়া ন নম্বৰ প্ৰশ্ন এ টু মাইনাছ এ ওৱান এ টু হ'ল থ্ৰী আৰু এ ওৱান হ'ল ওৱান থ্ৰী মাইনাছ ওৱান টু এ থ্ৰী মাইনাছ এ টু এ থ্ৰী হ'ল নাইন আৰু এ টু থ্ৰী নাইন মাইনাছ থ্ৰী ছিক্স আকৌ এ ফ'ৰ মাইনাছ এ থ্ৰী এ ফ'ৰ হ'ল টুৱেণ্টি চেভেন আৰু এ থ্ৰী নাইন টুৱেণ্টি চেভেন মাইনাছ নাইন এইটিন যিহেতু পাৰ্থক্য আমি সমান পোৱা নাই সেইবাবে এই সংখ্যা তালিকাই এ পি গঠন নকৰে যিহেতু এ টু মাইনাছ এ ওৱান নট ইকুৱেল এ থ্ৰী মাইনাছ এ টু নট ইকুৱেল এ ফ'ৰ মাইনাছ এ থ্ৰী গতিকে প্ৰদত্ত সংখ্যাৰ তালিকাই এ পি গঠন নকৰে এতিয়া দহ নম্বৰ প্ৰশ্ন একেধৰণে আমি কৰিম এ টু মাইনাছ এ ওৱান এ টু মানে টু এ আৰু এ ওৱান মানে এ টু এ মাইনাছ এ কৰিলে আমি পাওঁ এ আকৌ এ থ্ৰী মাইনাছ এ টু এ থ্ৰী মানে থ্ৰী এ আৰু এ টু মানে টু এ থ্ৰী মাইনাছ টু ওৱান এইটো এ হ'ব আকৌ এ ফ'ৰ মাইনাছ এ থ্ৰী এ ফ'ৰ মানে ফ'ৰ এ আৰু এ থ্ৰী মানে থ্ৰী এ ফ'ৰ এ মাইনাছ থ্ৰী এ ওৱান এ মানে এ যিহেতু সাধাৰণতে একে সেইবাবে এ পি গঠন কৰিব এ টু মাইনাছ এ ওৱান ইকুৱেল এ থ্ৰী মাইনাছ এ টু ইকুৱেল এ ফ'ৰ মাইনাছ এ থ্ৰী ইকুৱেল এ আটাইবোৰে পাৰ্থক্য এ গতিকে পদ্ধত্তৰ তালিকাই এ পি গঠন কৰে এতিয়া আমি সাধাৰণ অন্তৰ উলিয়াম সাধাৰণ অন্তৰ মানে ডি ইয়াতে সাধাৰণ অন্তৰ হ'ব এ এতিয়া এ ফাইভ লিয়াম এ ফাইভ মানে এ ফ'ৰ প্লাছ ডি এ ফ'ৰ ডি আই আছে ফ'ৰ এ আৰু ডি আমি পাইছোঁ এ ফৰ এ প্লাছ এ এইটো ফাইভ এ হ'ব আৰু এ চিক্স হ'ব এ ফাইভ প্লাছ ডি এ ফাইভ আমি পাইছোঁ ফাইভ এ আৰু ডি এ ফাইভ এ প্লাছ এ চিক্স এ আৰু শেষত এ চেভেন এ চেভেন মানে এ চিক্স প্লাছ ডি এ ছিক্স পাইছোঁ ছিক্স এ আৰু ডি পাইছোঁ এ ছিক্স এ প্লাছ এ চেভেন এ এইটোৱেই উত্তৰ এতিয়া এঘাৰ নম্বৰ প্ৰশ্ন একেধৰণতে আমি কৰিম ইয়াত এ টু মাইনাছ এ ওৱান এ টু মানে এ স্কুৱেৰ আকৌ এ ওৱান মানে এ ইয়াতে আমি এ কমন ল'ব পাৰোঁ এ কমন ল'লে ইয়াতে থাকিব এ মাইনাছ ওৱান আকৌ এ থ্ৰী মাইনাছ এ

মাইনাছ ওৱান যিহেতু ইয়াতে আমি সাধাৰণ অন্তৰবোৰ সমান দেখা নাই ইয়াতে এ আছে ইয়াতে এ স্কুৱেৰ আৰু ইয়াতে এ কিউব যদি সাধাৰণ অন্তৰবোৰ সমান নহয় সেইবাবে এই পদবোৰ সমান্তৰাল প্ৰগতি গঠন নকৰে আমি ইয়াতে লিখিম যিহেতু এ টু মাইনাছ এ ওৱান নট ইকুৱেল এ থ্ৰী মাইনাছ এ টু নট ইকুৱেল এ ফ'ৰ মাইনাছ এ থ্ৰী গতিকে প্ৰদত্ত তালিকাই এ পি গঠন নকৰে এতিয়া বাৰ নম্বৰ প্ৰশ্ন ইয়াতে আমি লিখিম এ টু মাইনাছ এ ওৱান এ টু মানে ৰুট এইট আৰু এ ওৱান মানে ৰুট টু ৰুট এইটৰ ফলত আমি লিখিব পাৰোঁ ৰুট এইট বা এইটৰ যদি আমি উৎপাদক উলিয়াই লওঁ এইটো হ'ব টু ফ'ৰ আকৌ টু টু মানে ৰুট এটোৰ সলনি আমি লিখিব পাৰোঁ টু ইন টু টু ইণ্টু টু ইয়াত টুটো যিহেতু পেয়াৰ আছে এইটো জৰা আছে এইটো ৰোথৰ পৰা বাহিৰত উলিয়াব ইয়াতে থাকিব অকল টু মানে ৰুট এ টোৰ সলনি আমি লিখিব পাৰোঁ টু ৰুট টু কাৰণ এইটো জৰা আছে তোমালোকে এনেকুৱাকৈ ভাবিব পাৰা জৰা থাকিলে ইয়াৰে পৰা এটা সংখ্যা বাহিৰত ওলাই দিবা ৰোথৰ বাহিৰত ওলাই দিবা ৰোথৰ বাহিৰত ওলাই দিলে ৰোথৰ ভিতৰত কি থাকিলে অকল টু মানে ৰুট এইটৰ সলনি আমি লিখিব পাৰোঁ টু ৰুট টু ৰুট এইটৰ সৰণেৰে লিখিছোঁ টু ৰুট টু মাইনাছ আকৌ ইয়াতে আছে ৰুট টু ইয়াৰে সহটো ওৱান আৰু ইয়াৰ সহটো টু টু মাইনাছ ওৱান ওৱান হ'ব মানে টু ৰুট টুৰ পৰা ৰুট টু যদি আমি মাইনাছ কৰোঁ আমি পাওঁ ৰুট টু এতিয়া আকৌ লিখিম যে এ থ্ৰী মাইনাছ এ টু এ থ্ৰী মানে ৰুট এইটিন আৰু এ টু মানে ৰুট এইট ৰুট এইটিনৰ সলনি আমি কি লিখিব পাৰোঁ এইট্টিনৰ উৎপাদকটো যদি আমি উলিয়াওঁ থ্ৰী ইণ্টু নাইন এইট্টিন আকৌ থ্ৰী ইণ্টু থ্ৰী নাইন ৰুট এইটিনৰ সলনি আমি লিখিব পাৰোঁ টু ইন টু থ্ৰী ইণ্টু থ্ৰী আকৌ থ্ৰীটো জৰা আছে এইটো বাহিৰত ওলাব ৰুটৰ ভিতৰত থাকিব টু মানে ৰুট এইটিনৰ সলনি আমি লিখিব পাৰোঁ থ্ৰী ৰুট টু ৰুট এইটিনৰ সলনি লিখিম থ্ৰী ৰুট টু মাইনাছ ৰুট এইটৰ সলনি আমি ইয়াতে লিখিছোৱে টু ৰুট টু এতিয়া থ্ৰী মাইনাছ টু ওৱান এইটো হ'ব আকৌ ৰুট টু এতিয়া এ ফ'ৰ মাইনাছ এ থ্ৰী এ ফ'ৰ মানে ৰুট থাৰ্টি টু আৰু এ থ্ৰী মানে ৰুট এইটিন ৰুট থাৰ্টিটো আমি কেনেকুৱাকৈ লিখিব পাৰোঁ থাৰ্টি টুৰ উৎপাদকটো উলিয়াই লওঁ আকৌ ছিক্সটিন মানে ফ'ৰ ইন্টু ফ'ৰ ছ' এইটো এনেকুৱাকৈ লিখিব পাৰোঁ যে টু ইন টু ফ'ৰ ইন টু ফ'ৰ আকৌ ফ'ৰটো পেয়াৰ আছে এতিয়া আমি ৰুটৰ বাহিৰত লিখিব পাৰোঁ ৰুথৰ ভিতৰত থাকিল অকল টু মানে ৰুট থাৰ্টি টুৰ সলনি আমি লিখিব পাৰোঁ ফ'ৰ ৰুট টু এতিয়া ৰুট থাৰ্টি টুৰ সলনি আমি লিখিব পাৰোঁ ফ'ৰ ৰুট টু মাইনাছ আকৌ ৰুট এইটিনৰ সলনি আমি লিখিছোঁ থ্ৰী ৰুট টু এইটো ফ'ৰ মাইনাছ থ্ৰী ক'লে আমি পাওঁ ওৱান আকৌ ইয়াতে থাকিব ৰুট টু যিহেতু আমি ইয়াতে সমান পাইছোঁ ৰুট টু ৰুট টু ৰুট টু মানে সাধাৰণ অন্তৰবোৰ সমান যিহেতু সাধাৰণ অন্তৰবোৰ সমান সেইবাবে এই পদবোৰ সমান্তৰাল প্ৰগতি গঠন কৰিব আমি লিখিব পাৰোঁ যিহেতু এ টু মাইনাছ এ ওৱান ইকুৱেল এ থ্ৰী মাইনাছ এ টু ইকুৱ এ ফ'ৰ মাইনাছ এ থ্ৰী ইকুৱেল ৰুট টু গতিকে পদ্ধত্ত তালিকাই এ পি গঠন কৰে এতিয়া আমি সাধাৰণতে লিখিম সাধাৰণতে মানে ডি ইয়াতে ডি হ'ব ৰুট টু এতিয়া আমি এ ফাইভ উলিয়াম এ ফাইভ মানে এ ফ'ৰ প্লাছ ডি এ ফ'ৰ ইয়াতে আমি পাইছোঁ ৰুট থাৰ্টি টু এইটো প্ৰশ্ন দিয়াই আছে প্লাছ ডি ডি মানে ৰুট টু আকৌ ৰুট থাৰ্টি টুৰ সলনি আমি লিখিব পাৰোঁ ফ'ৰ ৰুট টু ইয়াতে লিখিব পাৰোঁ ফ'ৰ ৰুট টু প্লাছ ৰুট টু এইটো ফ'ৰ ইয়াৰে হওকটো ওৱান ফ'ৰ প্লাছ ওৱান এইটো হ'ব ফাইভ ৰুট টু এতিয়া ফাইভ ৰুট টু আমি এনেকুৱাকৈ লিখিব পাৰোঁ যদি ফাইভটো আমি ৰুটৰ ভিতৰত লিখিব লাগে তেতিয়াহ'লে এটাৰ ফাইভৰ সেই আমি দুটা ফাইভ লিখিব লাগিব মানে এনেকুৱাকৈ লিখিব লাগিব ফাইভ ইন টু ফাইভ আৰু ৰুথৰ ভিতৰত টু আছে ফাইভ ইণ্টু ফাইভ টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ ইণ্টু টু ফিফটি মানে ফাইভ ৰুটটো আমি ৰুট ফিফটি বুলি লিখিব পাৰোঁ ইয়াতে আমি লিখিম ৰুট ফিফটি এতিয়া আমি এ ছিক্স উলিয়াম এ ছিক্স মানে এ ফাইভ প্লাছ ডি এ ফাইভ আমি পাইছোঁ ৰুট ফিফটি আকৌ ডি ৰুট টু ৰুট ফিফটি মানে আমি এনেকুৱাকৈ লিখিব পাৰোঁ ফাইভ ৰুট টু আকৌ প্লাছ ৰুট টু ফাইভ প্লাছ ওৱান ছিক্স এইটো হ'ব ছিক্স ৰুট টু ছিক্স ৰুটটো আমি এনেকুৱাকৈ লিখিব পাৰোঁ ছিক্সটো যদি আমি ৰোটৰ ভিতৰত লিখোঁ এতিয়া দুটা ছিক্স লিখিব লাগিব ছিক্স ইন্টু ছিক্স আৰু ইয়াত টু আছে ছিক্স ইন্টু ছিক্স থাৰ্টি ছিক্স থাৰ্টি ছিক্স ইন্টু টু ছেভেণ্টি টু এইটো হ'ব ৰুট ছেভেণ্টি টু মানে ছিক্স ৰুটটো আমি এনেকুৱাকৈ লিখিব পাৰোঁ যে ৰুট ছেভেণ্টি টু এতিয়া শেষত আমি এ চেভেন উলিয়াম এ চেভেন মানে এ ছিক্স প্লাছ ডি এ ছিক্স মানে ৰুট ছেভেণ্টি টু আৰু ডি মানে ৰুট টু ৰুট ছেভেণ্টি টু আমি এনেকুৱাকৈ লিখিব পাৰোঁ ছিক্স ৰুট টু প্লাছ ৰুট টু ছিক্স প্লাছ ওৱান ছেভেন এইটো হ'ব ছেভেন ৰুট টু ছেভেন ৰুটটো আমি এনেকুৱাকৈ লিখিব পাৰোঁ ছেভেন টু ৰুটৰ ভিতৰত লিখিলে এইটো হ'ব ছেভেন ইন্টু ছেভেন আকৌ ইয়াত টু আছে ছেভেন ইণ্টু ছেভেন ফৰ্টি নাইন ফৰ্টি নাইন ইণ্টু টু নাইণ্টি এইট ছেভেন ৰুটটো আমি লিখিব পাৰোঁ ৰুট নাইণ্টি এইট এইটো এইট হ'ব এইটোৱে হ'ল উত্তৰ এতিয়া তেৰ নম্বৰ প্ৰশ্ন একেধৰণতে আমি কৰিম এই টু মাইনাছ এ ওৱান এ টু মানে ৰুট ছিক্স মাইনাছ এ ওৱান মানে ৰুট থ্ৰী ছিক্সৰ উৎপাদক আমি এনেকুৱাকৈ লিখিব পাৰোঁ যে থ্ৰী ইন টু টু এইটো মাইনাছ ৰুট থ্ৰী ছ' এইটোতো ৰুট থ্ৰী আছে এইটোতো ৰুট থ্ৰী ৰুট থ্ৰী আমি কমন ল'ব পাৰোঁ ৰুট থ্ৰী যদি কমন লওঁ ইয়াতে থাকিব ৰুট টু আৰু এইটো মাইনাছ ৰুট থ্ৰী কমন ল'লে ইয়াতে থাকিব ওৱান এতিয়া এ থ্ৰী মাইনাছ এ টু এ থ্ৰী মানে ৰুট নাইন আৰু এ টো মানে ৰুট ছিক্স ৰুট নাইনৰ সলনি আমি লিখিব পাৰোঁ থ্ৰী ইন টু থ্ৰী আকৌ মাইনাছ ৰুট ছিক্সৰ সলনি আমি লিখিব পাৰোঁ থ্ৰী ইন টু টু এইটোতো ৰুট থ্ৰী আছে আৰু এইটোতো ৰুট থ্ৰী ৰুট থ্ৰী আমি কমন ল'ব পাৰোঁ ৰুট থ্ৰী কমন ল'লোঁ ইয়াতে থাকিলে আকৌ ৰুট থ্ৰী এটা থাকিব আৰু মাইনাছ ৰুট থ্ৰী কমন ল'লে ইয়াতে থাকিব ৰুট টু এতিয়া আমি এ ফৰ মাইনাছ এ থ্ৰী লিখিব পাৰোঁ এ ফ'ৰ মানে ৰুট টুৱেল্ভ আৰু এ থ্ৰী মানে ৰুট নাইন আকৌ টুৱেলভৰ উৎপাদকত আমি লিখিব পাৰোঁ ফ'ৰ ইণ্টু থ্ৰী টুৱেল্ভ আকৌ নাইনৰ উৎপাদকত লিখিব পাৰোঁ থ্ৰী ইণ্টু থ্ৰী নাইন এতিয়া আমি ৰুট থ্ৰী আকৌ কমন ল'ব পাৰোঁ এইটোতো ৰুট থ্ৰী আছে এইটো ৰুট থ্ৰী আছে ৰুট থ্ৰী কমন ল'ব পাৰোঁ টু থ্ৰী কমন ল'লে ইয়াতে থাকিব ৰুট ফ'ৰ মাইনাছ ৰুট থ্ৰী কমন গ'ল আৰু এটা ৰুট থ্ৰী থাকিব যিহেতু সাধাৰণতে আমি সমান পোৱা নাই যিহেতু সাধাৰণতে সমান পোৱা নাই সেইবাবে এই পদকেইটা সমান্তৰাল প্ৰগতি গঠন নকৰে যিহেতু এ টু মাইনাছ এ ওৱান নট ইকুৱেল এ থ্ৰী মাইনাছ এ টু নট ইকুৱেল এ ফ'ৰ মাইনাছ এ থ্ৰী এইটোৱেই হ'ল উত্তৰ এতিয়া চৈধ্য নম্বৰ প্ৰশ্ন একেধৰণতে আমি কৰিম এ টু মাইনাছ এ ওৱান এ টু মানে থ্ৰী স্কুৱেৰ আৰু এ ওৱান মানে ওৱান স্কুৱেৰ থ্ৰী স্কুৱেৰ মানে থ্ৰী ইণ্টু থ্ৰী নাইন আৰু ওৱান স্কুৱেৰ মানে ওৱান নাইন মাইনাছ ওৱান কৰিলে আমি পাওঁ এইট আকৌ এ থ্ৰী মাইনাছ এ টু এ থ্ৰী মানে ফাইভ স্কুৱেৰ আৰু এ টু মানে থ্ৰী স্কুৱেৰ ফাইভ ইণ্টু ফাইভ টুৱেণ্টি ফাইভ আকৌ থ্ৰী স্কুৱেৰ থ্ৰী ইণ্টু থ্ৰী নাইন টুৱেণ্টি ফাইভ মাইনাছ নাইন কৰিলে আমি পাওঁ ছিক্সটিন আকৌ এ ফ'ৰ মাইনাছ এ থ্ৰী এ ফ'ৰ আছে ছেভেন স্কুৱেৰ আৰু এ থ্ৰী আছে ফাইভ স্কুৱেৰ ছেভেন স্কুৱেৰ মানে ফৰ্টি নাইন আৰু ফাইভ স্কুৱেৰ মানে টুৱেণ্টি ফাইভ ফৰ্টি নাইন মাইনাছ টুৱেণ্টি ফাইভ কৰিলে আমি পাওঁ টুৱেণ্টি ফ'ৰ আকৌ ইয়াতে আমি সাধাৰণতে সমান পোৱা নাই এইটো এইট ছিক্সটিন টুৱেণ্টি ফ'ৰ যিটো সাধাৰণতে সমান নহয় সেইবাবে এই পথকেইটা সমান্তৰাল প্ৰগতি গঠন নকৰে ইয়াতে আমি লিখিব পাৰোঁ যিহেতু এ টু মাইনাছ এ ওৱান নট ইকুৱেল এ থ্ৰী মাইনাছ এ টু নট ইকুৱেল এ ফ'ৰ মাইনাছ এ থ্ৰী গতিকে পদত্ত সংখ্যাৰ তালিকাই এপি গঠন নকৰে এতিয়া পোন্ধৰ নম্বৰ প্ৰশ্ন এ টু মাইনাছ এ ওৱান এ টু মানে ইয়াতে ফাইভ স্কুৱেৰ আৰু এ ৱান মানে ওৱান স্কুৱেৰ ফাইভ স্কুৱেৰ মানে টুৱেণ্টি ফাইভ আকৌ ওৱান স্কুৱেৰ মানে ওৱান টুৱেণ্টি ফাইভ মাইনাছ ওৱান টুৱেণ্টি ফ'ৰ এ থ্ৰী মাইনাছ এ টু এ থ্ৰী মানে ছেভেন স্কুৱেৰ আৰু এ টু মানে ফাইভ স্কুৱেৰ ছেভেন স্কুৱাৰ মানে ফৰ্টি নাইন আকৌ ফাইভ স্কুৱাৰ মানে টুৱেণ্টি ফাইভ ফৰ্টি নাইন মাইনাছ টুৱেণ্টি ফাইভ মানে আকৌ টুৱেণ্টি ফ'ৰ আকৌ এ ফৰ মাইনাছ এ থ্ৰী এ ফ'ৰ মানে ছেভেণ্টি থ্ৰী আৰু এ থ্ৰী মানে ফৰ্টি নাইন ছেভেণ্টি থ্ৰী মাইনাছ ফৰ্টি নাইন আকৌ টুৱেণ্টি ফ'ৰ যিহেতু পাৰ্থক্য আমি সমান পাইছোঁ সেইবাবে এই পদবোৰ সমান্তৰাল প্ৰগতি গঠন কৰিব এতিয়াকৈ আমি লিখিব পাৰোঁ যে এ টু মাইনাছ এ ওৱান ইকুৱেল এ থ্ৰী মাইনাছ এ টু ইকুৱেল এ ফ'ৰ মাইনাছ এ থ্ৰী ইকুৱেল টুৱেণ্টি ফ'ৰ যিহেতু সাধাৰণ টুৱেণ্টি ফ'ৰ গতিকে পদত্ত সংখ্যা তালিকাই এ পি গঠন কৰে এতিয়া আমি সাধাৰণ অন্তৰ লিখিম সাধাৰণ অন্তৰ মানে ডি সাধাৰণ অন্তৰ হ'ব টুৱেণ্টি ফ'ৰ এতিয়া এ ফাইভ উলিয়াব লাগিব এ ফাইভ মানে এ ফ'ৰ প্লাছ ডি এ ফ'ৰ আমাক দিয়া আছে এ ফ'ৰ মানে ছেভেণ্টি থ্ৰী আকৌ ডি মানে টুৱেণ্টি ফ'ৰ এইটো ফ'ৰ প্লাছ থ্ৰী ছেভেন আৰু চেভেন প্লাছ টু নাইন এইটো নাইণ্টি চেভেন এতিয়া এ চিক্স এ চিক্স মানে এ ফাইভ প্লাছ ডি এ ফাইভ পাইছোঁ নাইণ্টি চেভেন আকৌ ডি মানে টুৱেণ্টি ফ'ৰ এতিয়া হ'ব চেভেন প্লাছ ফ'ৰ ইলেভেন নাইন প্লাছ টু ইলেভেন প্লাছ ওৱান টুৱেলভ আৰু শেষত এ চেভেন এ ছিক্স প্লাছ টি এ চিক্স মানে ওৱান টুৱেণ্টি ওৱান আকৌ ডি মানে টুৱেণ্টি ফ'ৰ এইটো হ'ব ওৱান ফৰ্টি ফাইভ এইটোৱেই হ'ল উত্তৰ